কর্মী সকল অগপৰ প্ৰাৰ্থী নথকা সমষ্টি সমূহত বিজেপি প্ৰাৰ্থী সকলৰ হৈ প্ৰচাৰ অভিযান জপিয়াই পৰিছে অগপৰ কর্মী সকল বিজেপি সমৰ্থন অগপৰ বিজেপিৰ হৈ প্ৰচাৰ অগপৰ প্ৰচাৰত নামি পৰিল অগপৰ কর্মী এয়া ডিব্ৰুগড় জিলাৰ অসম গণ পৰিষদৰ মুখ্য কাৰ্যালয় চৌকি ডিঙ্গি স্থিত কাৰ্যালয়টোত আজি আহি উপস্থিত হয় ডিব্ৰুগড়ৰ বিজেপি প্ৰাৰ্থী সৰ্বানন্দ সোণোৱাল অগপ কৰ্মকৰ্তাসকলে উষ্ম আদৰণি জনাই সোণোৱালক জিলা সভাপতি আদিত্য গোস্বামীৰ সভাপতিত্বত এখন সভাত সৰ্বানন্দ সোণোৱালক অগপৰ তৰফৰ পৰা ফুলাম গামোচা আৰু বিভিন্ন উপহাৰেৰে আদৰণি জনোৱা হয় বিজেপি আৰু অগপৰ নিৰ্বাচনী মিত্ৰতাৰ বাবে বিজেপি প্ৰাৰ্থীসকলৰ হৈ প্ৰচাৰ চলাব অগপ কৰ্মীসকলে আৰু তাৰ বাবে আজি এনেদৰে অগপ কাৰ্যালয়ত উপস্থিত হলহি সোণোৱাল দুয়োটা দলে কেনেকৈ নিৰ্বাচনী ৰণত নামিব তাৰ ৰণনীতি সন্দৰ্ভত সোণোৱালে অগপ নেতা কৰ্মীসকলৰ সৈতে আলোচনা কৰে মই এটা সময়ত অসম গণ পৰিষদ দলতে আছিলোঁ আৰু মোৰ কথাখিনি মই আজি ৰাখিছোঁ গতিকে সকলো ঘৰুৱা এটা বাতাবৰণ ইয়াত সুন্দৰভাৱে গঢ় লৈ উঠিছে মই অসম গণ পৰিষদ দলৰ প্ৰতিগৰাকী ৰাজ্যিক জিলা আৰু তিনি নম্বৰ পৰ্যায়ে কৰ্মকৰ্তাসকলক আন্তৰিকতাৰে ধন্যবাদ জনাইছোঁ তেখেতসকলে মোক আজি উষ্ম আদৰণি জনাইছে আৰু আগন্তুক নিৰ্বাচনত এই অভাজনৰ হৈ আমাৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী হিচাপে এই অভাজনৰ বাবে তেখেতসকলে কঠোৰ পৰিশ্ৰম কৰাৰ প্ৰতিশ্ৰুতি দিছে ৰাজ্যৰ আদান সমষ্টিটো এতিয়া বিজেপিৰ হৈ প্ৰচাৰ আৰম্ভ কৰিছে অগপই শোণিতপুৰ লোকসভা সমষ্টিৰ গহপুৰত অসম গণ পৰিষদৰ কাৰ্যালয়ত বাঢ়িছে নিৰ্বাচনী ব্যস্ততা মিত্ৰজোঁটৰ প্ৰাৰ্থী ৰঞ্জিত দত্তক জয়ী কৰাৰ ক্ষেত্ৰত অগপই গ্ৰহণ কৰিব বিশেষ ভূমিকা অগপৰ দাবী গহপুৰত 40,000 ভোটাৰ ৰাইজ আছে অসম গণ পৰিষদৰ পক্ষ অগপ গহপুৰত যথেষ্ট শক্তিশালী বুলি উল্লেখ কৰে কাৰ্যকৰ্তাসকলে আমি গহপুৰ সমষ্টিত ইতিমধ্যে আমাৰ অসম গণ পৰিষদ দল গহপুৰ বিধান সমষ্টিৰ ফালৰ পৰা আমি যথেষ্ট সংগঠন শক্তিশালী কৰিছোঁ আৰু ইতিমধ্যে ভোট কেন্দ্ৰবিলাক আমি তৃণমূল পৰ্যায়ত আমি গঠন কৰিছোঁ আৰু ৰঞ্জিত দত্তক আমি গহপুৰ সমষ্টিৰ যি 212,000 ভোটাৰ আছে এই ভোটাৰৰ পৰা আমি বিপুল ভোটত আমি ৰঞ্জিত দত্তক আমি এইবাৰ জয়যুক্ত কৰাম এইবাৰো আমি ৰঞ্জিত দত্ত ডাঙৰীয়াক আমাৰ গহপুৰ সমষ্টিৰ অসম গণ পৰিষদ দলৰ সকলো কৰ্মী বিষয়ববীয়ে আমাৰ কোনো ক্ৰুটি নৰখাকে কংগ্ৰেছ আৰু অন্য দলৰ কথা নাভাবি আমাৰ সকলো কৰ্মীয়ে বিজেপিৰ মিত্ৰতাত বন্ধন অক্ষুণ্ণ ৰাখি আমি সকলোৱে বিপুল ভোটত তেখেতক জিকাবলৈ অপ্ৰাণ চেষ্টা কৰিম পূৰ্বৰ দৰে এইবাৰো অগপ আৰু বিজেপিক যৌথভাৱে প্ৰচাৰত নামি পৰা দেখা গৈছে নিউজ এক্স ৰিপৰ্ট এনবি নিউজ